থলুৱা চাহ শ্ৰমিকৰ পেটত গুড় শুধোৱাৰ চক্ৰান্ত। এইবাৰ উজনিৰ চাহ বাগিচাত মিয়া শ্ৰমিক নিয়োগৰ চেষ্টা। বাগিচা কৰ্তৃপক্ষৰ হঠকাৰিতাত উত্তাল মৰাণৰ শিঙিৰজান চাহ বাগিচা। শেহতীয়াকৈ উজনি অসমত মিয়া শ্ৰমিকৰ বিৰুদ্ধে বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে অব্যাহত ৰাখিছে সংগ্ৰাম। কিন্তু দল সংগঠনৰ কঠোৰ স্থিতিৰ বিপৰীতে মৰাণৰ শিঙিৰজান চাহ বাগিচা কৰ্তৃপক্ষই গোপনে বাগিচাখনলৈ আনিলে 25 মিয়া শ্ৰমিকক। পুৱাই বাগিচাখনত সন্দেহজনক নাগৰিকৰ দলটো দেখিহে কৰ্তৃপক্ষৰ চক্ৰান্তৰ সম্পৰ্কে অৱগত হ'ল বাগিচাখনৰ শ্ৰমিকসকল। পূৰ্বৰে পৰা পৰ্যাপ্ত শ্ৰমিক থকাৰ পিছতো অতি সংগোপনে বাগিচাখনত মিয়া শ্ৰমিক নিয়োগৰ চেষ্টা চলোৱাক লৈ জাঙুৰ খাই উঠিল চাহ শ্ৰমিকসকলৰ লগতে স্থানীয় দল সংগঠন। আমাৰ শিঙিৰজান চাহ বাগিচাত পৰিচালক মহোদয়ে আমাৰ কোনো ইউনিয়ন বা ৰাইজৰ লগত বিনা অনুমতিত আজি ইয়াত মিয়া আনি সোমাইছিলে। গতিকে আমাৰ সমূহ ৰাইজ বাগানত কাম নকৰি ইয়াত আজি আমি প্ৰতিবাদ কৰিব আহিছোঁ আৰু আগন্তুক দিনক আমি চৰকাৰক সকীয়াই দিছোঁ যাতে আগন্তুক দিনতো এনেকুৱা ধৰণৰ আমাৰ ইয়াত মিয়া বাগানত আনিব নালাগে। এণ্ড্ৰু উইল কোম্পানীৰ অধীনস্থ চাহ বাগিচাখনত বিগত দুমাহে শ্ৰমিকে লাভ কৰা নাই মজুৰি। বিগত চাৰি মাহে বাগিচাখনৰ শ্ৰমিকসকলে লাভ কৰা নাই ৰেচন। তেনে পৰিস্থিতিত বাগিচাৰ পৰিচালকে গোপনে মিয়া শ্ৰমিক আমদানি কৰাক লৈ ক্ষোভত ফাটি পৰিল শ্ৰমিকসকল। ঘেৰাও কৰিলে শ্ৰমিক বিৰোধী স্থিতি লোৱা শিঙিৰজান চাহ বাগিচাৰ পৰিচালক। এনে দুষ্কাৰ্যৰ পৰা বিৰত থাকিবলৈ কৰ্তৃপক্ষক কঠোৰ সকিয়নি দল সংগঠনৰ। দুমাহ ধৰি ইয়াত কিন্তু যি তেখেতলোকে তেখেতলোকৰ যি মাননি সেই মাননি পাবলৈ সক্ষম হোৱা নাই। চাৰি মাহ হ'ল তেখেতলোকে ৰেচন পোৱা নাই। তাৰপিছতো কিন্তু বহিৰাজ্য তথা বিদেশী সন্দেহযুক্ত বাংলাদেশীক আনি ইয়াত কৰ্ম নিয়োজিত কৰাটো অতি পৰিতাপৰ বিষয়। আমি সদৌ তাই সংস্থাটোলৈ ধিক্কাৰ জনাইছোঁ আৰু উজনি অসমত কেতিয়াও আমি মিয়া আহিব দিব নোৱাৰোঁ। বিশেষকৈ বাগান অঞ্চলত কিন্তু মিয়া নচলিব, এইটো স্পষ্ট কথা। কিন্তু শ্ৰমিকৰ প্ৰতিবাদৰ মাজতে বাগিচা পৰিচালকৰ যুক্তি এইসকল শ্ৰমিক বাংলাদেশী নহয়, পশ্চিমবংগৰ শিলিগুৰিৰ পৰাহে অনা হৈছে তেওঁলোকক। কিন্তু স্থানীয় শ্ৰমিকসকলক প্ৰাপ্যৰ পৰা বঞ্চিত কৰি কিয় এইসকল শ্ৰমিক আমদানি কৰিবলগীয়া হ'ল তাক লৈ নিমাত পৰিচালক। অৱশ্যে বাগিচাৰ শ্ৰমিক তথা দল সংগঠনৰ লুদ্ধমূৰ্তি দেখি অৱশেষত পৰিচালকে বাগিচাৰ এম্বুলেঞ্চেৰেই পঠিয়াই দিবলৈ বাধ্য হয় ৰহস্যজনকভাৱে অনা 25 মিয়া শ্ৰমিকক। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।